নমস্কাৰ মই সাংবাদিক পংকজে আপোনাক সকলোকে স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকালৈ আৰু লগে লগে লৈ আনিছোঁ ৰাজনৈতিক দিশৰ এটা বিশেষ খবৰ আপোনালোকে সকলোৱে অৱগত যে বৰ্তমান গণতন্ত্ৰৰ যি লোক উৎসৱ সেই লোক উৎসৱ নিৰ্বাচন সেই নিৰ্বাচন চলি আছে আৰু আজি প্ৰথম পৰ্যায়ৰ যি নিৰ্বাচন সেই নিৰ্বাচন চলি আছে সমগ্ৰ দেশজুৰি ৰাতিপুৱাৰ ভাগৰ পৰাই বিভিন্ন ভোটকেন্দ্ৰ দেখিবলৈ পোৱা গৈছে যে ভোটদান কৰিবলৈ ওলাই আহিছে হাজাৰ হাজাৰ যি ভোটাৰ ৰাইজ সেই ভোটাৰ ৰাইজসকল ওলাই আহিছে আৰু এই ভোটাৰ ৰাইজক কেন্দ্ৰ কৰিয়ে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিভিন্ন ৰাজনৈতিক দলৰ সমান্তৰালকৈ ইণ্টাৰনেশ্যনেল ভটাৰ্ছ পাৰ্টী এই পাৰ্টিটো এইবেলি যি লোকসভা নিৰ্বাচন দুহেজাৰ চৌব্বিছ এই লোকসভা নিৰ্বাচনত তেওঁলোকেও প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু দেশৰ কেইবাটাও লোকসভা সমষ্টিৰ সমান্তৰালকৈ অসমৰ গুৱাহাটী লোকসভা সমষ্টিতো প্ৰাৰ্থিত্ব প্ৰদান কৰিছে ভটাৰ্ছ পাৰ্টী ইণ্টাৰনেচনেল তৰফৰ পৰা আৰু ইণ্টাৰনেশ্যনেল ভোটাৰ্ছ পাৰ্টীৰ তৰফৰ পৰা পাঁচ নং গুৱাহাটী লোকসভা সমষ্টিৰ বাবে ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে গোৱালপাৰা জিলাৰ ধুপধা আৰক্ষী থানাৰ অন্তৰ্গত পুথিমাৰী দীপক বড়ো নামৰ যুৱকজনক আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে ইজন দীপক বড়ো আৰু দীপক বড়োৱে ইতিমধ্যে যি মনোনয়ন পত্ৰ সেই মনোনয়ন পত্ৰ তেওঁ দাখিল কৰিছে আৰু তাৰপিছতে তেওঁ ব্যাপকভাৱে নিৰ্বাচনী যি প্ৰচাৰ কাৰ্য সেই নিৰ্বাচনী প্ৰচাৰ কাৰ্যত উঠি পৰি লগা পৰিলক্ষিত হৈছে এইজন দীপক বড়ো আৰু তেওঁ দুদিন পূৰ্বে মনোনয়ন পত্ৰ দাখিল কৰিছিল আৰু মনোনয়ন পত্ৰ দাখিল কৰাৰ পিছতে এনেদৰে তেওঁক যেতিয়া ঘৰলৈ আহিছিল তেওঁক কেনেদৰে আদৰণি জনাইছিল শোকে স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰি আছে সেই দৃশ্যাংশসমূহ আৰু ভোটাৰসকলৰ যি আৰ্থিক সুৰক্ষা সেই আৰ্থিক সুৰক্ষাক কেন্দ্ৰ কৰিয়েই তেওঁ এইবাৰ তেওঁলোকৰ আচলতে যি মূল ইছ্যু তেওঁলোকৰ যি মূল দাবী সেই দাবীটোৱে হৈছে যে ভোটাৰসকলক আৰ্থিক যি অধিকাৰ সেই আৰ্থিক অধিকাৰ প্ৰদান কৰিব লাগে আৰু তেনেধৰণৰ কেইবাটাও ইছ্যু লৈ আচলতে তেওঁলোকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বুলি জানিবলৈ দিয়ে তেওঁৰ মন্তব্য আছে সেই মন্তব্য আপোনালোকক শুনাম কিন্তু তাৰ পূৰ্বে দৃশ্যাংশসমূহ দেখুৱাই লৈছোঁ আৰু এনেদৰে ভটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ যি গুৱাহাটী লোকসভা সমষ্টি পাঁচ নং গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী তথা গোৱালপাৰা জিলাৰ ধূপধৰা আৰক্ষী থানাৰ অন্তৰ্গত পুথিমাৰীৰ দীপক বড়ো আৰু দীপক বড়ো এনেদৰে মনোনয়ন পত্ৰ দাখিল কৰাৰ পিছতে তেওঁক এনেদৰে আদৰণি জনোৱা পৰিলক্ষিত হৈছে আৰু শ শ লোকে তেওঁৰ যি মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়া সেই মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়াত শ শ লোকৰ সমাগম হোৱা পৰিলক্ষিত হয় স্কিনত তাৰে কিছু দৃশ্যাংশ এই মুহূৰ্তত প্ৰত্যক্ষ কৰি আছে সেয়েহে তেওঁৰ বাসগৃহৰ দৃশ্যাংশ এনেদৰে ৰাইজ ওলাই অহা পৰিলক্ষিত হ'ল দীপক বড়োক আদৰণি জনাবলৈ আৰু মনোন মনোন পত্ৰ দাখিল কৰাৰ পিছতে তেওঁ পোনে পোনে আহি ঘৰত উপস্থিত হৈছিল আৰু তেওঁক এনেদৰে আদৰণি জনাবলৈ ইণ্টাৰনেশ্যনেল ভোটাৰ্ছ পাৰ্টীৰ যিসকল সমৰ্থক আছে তেওঁলোকে তেওঁক এনেদৰে উষ্ম আদৰণি জনোৱা পৰিলক্ষিত হয় এই দৃশ্যাংশ তেওঁ যেতিয়া মনোনয়ন পত্ৰ দাখিল কৰিবলৈ গৈছিল এনেদৰে এই দেখিবলৈ পোৱা গৈছিল সেই সময়ছোৱাত পুনৰবাৰ জনাইছোঁ যে গুৱাহাটী লোকসভা সমষ্টিৰ ইণ্টাৰনেশ্যনেল ভোটাৰ্ছ পাৰ্টীৰ যি প্ৰাৰ্থী সেয়া হৈছে গোৱালপাৰা জিলাৰ ধুপদৰা আৰক্ষী থানাৰ অন্তৰ্গত যি পুথিমাৰি আছে সেই পুথিমাৰীৰ দীপক বড়ো আৰু দীপক বড়োৱে মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ছোৱাৰে এই দৃশ্যাংশ আৰু এনেদৰে শ শ স দলীয় সমৰ্থক তেওঁৰ যি সমৰ্থক আছে সেই সমৰ্থকসকলক লৈ এনেদৰে তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ গৈ গৈছিল স্ক্রীনের প্রত্যক্ষ করে আছে আর পুনৰবাৰ জানাইছো যে ভোটার সকল আৰ্থিক সুরক্ষা সেই আর্থিক সুরক্ষা ইস্যু হিসাবে লো ইতিমধ্যে যি নিৰ্বাচনৰ প্রচার কার্য সেই প্রচার কার্য প্রান্তে প্রান্তে চলাই গেছে সেই দৃশ্যাংশসমূহ এইদৰে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ ওলাই গৈছিল আৰু মনোনয়ন পত্ৰ দাখিল কৰাৰ পিছতেই দীপক বড়ো তেওঁৰ যি নিৰ্বাচনী প্ৰচাৰ কাৰ্য সেই নিৰ্বাচনী প্ৰচাৰ কাৰ্য তুংগত কৰি তুলিছে ব্যাপকভাৱে নিৰ্বাচনী প্ৰচাৰ চলাইছে গোৱালপাৰা জিলাৰ ধূপধাৰাৰো বিভিন্ন প্ৰান্তত যিসমূহ অঞ্চল আচলতে পাঁচ ন গুৱাহাটী লোকসভা সমষ্টিৰ অধীনস্থ হয় সেই এলেকাসমূহত তেওঁৰ যি প্ৰচাৰ কাৰ্য সেই প্ৰচাৰ কাৰ্য ব্যাপকভাৱে চলাই গৈছে তো কি ধৰণৰ ইছ্যু বা কি ধৰণৰ দিশক সাঙৰি উন্নয়নৰে হওক বা বিভিন্ন দিশক সাঙৰি কি ধৰণে তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বা কি ধৰণে তেওঁ ৰাইজৰ ওচৰত ওলাই যাব ভোট বিচাৰি তো সেই সম্পৰ্কত তেওঁৰ যি মন্তব্য সেই মন্তব্য আছে সেই মন্তব্য আপোনালোকক শুনাম কিন্তু তাৰ পূৰ্বে এই দৃশ্যাংশসমূহ দেখুৱাই লৈছোঁ পুনৰবাৰ জনাইছোঁ ইণ্টাৰনেশ্যনেল ভোটাৰ্ছ পাৰ্টীৰ যি গুৱাহাটী লোকসভা সমষ্টি আছে পাঁচ নম্বৰ গুৱাহাটী লোকসভা সমষ্টিৰ যি প্ৰাৰ্থী তেওঁ হৈছে দীপক বড়ো আৰু তেওঁৰ যি বাসগৃহ সেয়া হৈছে গোৱালপাৰা জিলাৰ ধূপধা আৰক্ষী থানাৰ অন্তৰ্গত পুথিমাৰিগাঁৱত আৰু এয়া মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়াৰ যি চলি আছিল সেইদিনাখন তাৰে কিছু দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকে প্ৰত্যক্ষ কৰি আছে আৰু এনেদৰে শ শ যি সমৰ্থক দলীয় সমৰ্থক আছে তেওঁৰ যি শুভাকাংক্ষী আছে সেই শুভাকাংক্ষীসকলক লগত লৈ তেওঁ তেওঁৰ যি মনোনয়ন পত্ৰ সেই মনোন মনোনয়ন পত্ৰ তেওঁ দাখিল কৰে তো স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে আপোনালোকে সেই দৃশ্যাংশসমূহ তাৰপিছতে তেওঁ আহি পোনে পোনে বাসগৃহত আহি উপস্থিত হয় আৰু তেওঁক উষ্ম আদৰণি জনা পৰিলক্ষিত হয় তেওঁৰ যি দলীয় সমৰ্থকসকল আছে এয়া তেওঁৰ বাসগৃহৰ দৃশ্যাংশ তেওঁৰ যি শুভাকাংক্ষীসকল আছে এইদৰে অধিকাংশ মহিলা ওলাই আহিছিল তেওঁৰ সমৰ্থনত আৰু তেওঁক এনেদৰে জয়যুক্ত কৰাৰ তেওঁলোকেও সংকল্প লৈছে আৰু দেখিবলৈ পোৱা গ'ল যে এনেদৰে এতিয়া গোৱালপাৰা যি পাঁচ নম্বৰ গুৱাহাটী লোকসভা সমষ্টি আছে সেই লোকসভা সমষ্টিত এতিয়া কংগ্ৰেছ বিজেপিৰ সমান্তৰালকৈ ইণ্টাৰনেশ্যনেল ভোটাৰ্ছ পাৰ্টীৰ তৰফৰ পৰাও প্ৰাৰ্থী তেওঁলোকে প্ৰক্ষেপ কৰিছে অৱশ্যে সাত মেত যিহেতু ভোট অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ যি নিৰ্বাচন সেই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত পাঁচ নং গুৱাহাটী লোকসভা সমষ্টিৰো নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ইয়াৰ যি ফলাফল ইতিমধ্যে আপোনালোকে বহুতে অৱগত যে ইয়াৰ লোকসভা দুই নিৰ্বাচন দুহেজাৰ চৌব্বিছৰ যি ফলাফল সেয়া চাৰি জুনত প্ৰকাশ পাব তো চাৰি জুনত আচলতে অৱগত হোৱা যাব বা গম পাম আমি সকলোৱে যে পাঁচ নং গুৱাহাটী লোকসভা সমষ্টিৰ কোনগৰাকী প্ৰাৰ্থীয়ে শেষ হাঁহি মাৰিবলৈ সক্ষম হ'ল তাৰ যি ফলাফল সেয়া আমি চাৰি জুনতহে অৱগত হ'ম তই মুহূৰ্তত শুনাব বিচাৰিছোঁ দীপক বৰুৱাৰ ভাষ্য নমস্কাৰ পোনপ্ৰথমে মই নৱবৰ্ষৰ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে আমাৰ সাংবাদিক বন্ধুসকল আমাৰ অৰ্থনৈতিক স্বাধীনতা সংগ্ৰাম তথা ভতাশ প্ৰাৰ্থী ইণ্টাৰনেশ্যনেলৰ সংগ্ৰামী অভিনন্দন জ্ঞাপন জনাইছোঁ আমি যিটো লক্ষ্য উদ্দেশ্য আমাৰ মাননীয় বিশ্বত্মা ভাৰত গান্ধীৰ যিমানখিনি ত্যাগ স্বীকাৰ কৰি আজি আমি লোকসভা পাঁচমান গুৱাহাটী লোকসভা সমষ্টিৰ আজি মোক শ্ৰী দীপক কুমাৰ বৰক মনোনীত প্ৰাৰ্থী হিচাপে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে সেই মৰ্মে ভটাৰ্ছ পাতি ইণ্টাৰনেশ্যনেলৰ যি নীতি নিয়ম সেই পালনৰে গৈ আজি মই মনোনীত দাখিল কৰিছোঁ আৰু যিখিনি আমি আমাৰ শক্তিশালী বুলি কৈছিলে একচুৱেলি আমি শক্তিশালী দল তেওঁলোককো আমি শক্তিশালী দল বুলি আমি নাভাবোঁ কাৰণ কিয় নাভাবোঁ এক নম্বৰ শক্তি হ'ল ভোটাৰ ৰাইজ তেওঁলোকে তেওঁলোকৰহে শক্তি আমি ভোটাৰ্ছ পাতি ইণ্টাৰনেশ্যনেল আমি শক্তি বুলি নকওঁ বা বি জে পি কংগ্ৰেছকো তেওঁলোককো আমি শক্তিশালী দল বুলি নকওঁ কাৰণ ৰাইজে ৰজা ৰাইজে নখ জোকাৰিলে নুই বই গতিকে সেয়েহে আজি হাজাৰ হাজাৰ মানুহে মোক সমৰ্থন জনাইছে তেনেক্ষেত্ৰত ৰাইজে বুজি পাইছে নিশ্চয় ভোটৰ মূল্য কি সেই মূল্য লৈ আজি আজি আমাৰ যিটো গুৱাহাটী হেংৰাবাৰী ডি চি অফিচত হাজাৰ হাজাৰ মানুহ গোট খাই মোক সমৰ্থন জনাই আৰু নমিনেশ্যন দাখিল কৰাত সম্পূৰ্ণভাৱে মোক সহায় কৰিছে তেওঁলোকলৈও মই মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকৰো যিখিনি আন্তৰিকতাৰে অংশগ্ৰহণ কৰিছে সেইখিনি আন্তৰিকতাৰো মই নিজৰ আন্তৰিকতাৰে মই গ্ৰহণ কৰি লৈছোঁ মইতো সম্পূৰ্ণ আশাবাদী কাৰণ ৰাইজে যিহেতু আশা কৰিছে সেইকাৰণে ময়ো সম্পূৰ্ণ আশাবাদী কিমান ভোটত জয় হ'ব বুলি আমি কিমান ভোটত জয় হ'ম বুলি কিনে আমি অহংকাৰী বুলি নকওঁ কাৰণ আজি চাওক ভোটাৰসকলে জাগিছে ভোটাৰ মূল্য বুজি পাইছে সেয়ে ভোটাৰসকলৰ যিখিনি শক্তি সেই শক্তিৰে মই জয় হ'ম বুলি মই নিশ্চিতভাৱে মই ভাবিছোঁ আৰু